হ্যালো বন্ধুসকল, আপোনালোকে চাই আছে এডুকেটৰ প্লাছ আৰু মই ফাৰুকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোলৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত যি 14 মে' তাৰিখত এপইণ্টমেণ্ট লেটাৰ বিতৰণ কৰা হ'ব সেই সন্দৰ্ভত গুৰুত্বপূৰ্ণ কিছু কথা আলোচনা কৰিম। এটা অফিচিয়েল ন'টিফিকেশ্যন আহিছে আৰু ইয়াত সময় যিটো এটেণ্ডেঞ্চ সময় মানে কাৰ্যসূচীত প্ৰেজেণ্ট হোৱাৰ যিটো সময় আছিল সেই সময়টো পৰিৱৰ্তন কৰা হৈছে। যাৱতীয় কথাখিনি এইটো ভিডিঅ'ত আলোচনা কৰিম। প্ৰথমভাৱে সকলো ভিডিঅ'টো চাই যাব আৰু চেনেলটোত নতুনকৈ আহিলে নিশ্চয় ছাবস্ক্ৰাইব কৰি ৰাখিব, কাষত থকা বেল আইকনটো অলপ শ্বৰ্ট ৰাখি দিব। তো আহক আমি মূল কথালৈ আগবাঢ়ি যাওঁ। বন্ধুসকল, ইতিমধ্যে অসমত যি নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হৈছে এই নিযুক্তি প্ৰক্ৰিয়া 14 মে' তাৰিখত সমাপ্ত হ'ব বা 14 মে' তাৰিখত এপইণ্টমেণ্ট লেটাৰ বিতৰণ কৰা হ'ব। ইয়াত এপইণ্টমেণ্ট লেটাৰ সৰ্বমুঠ 22,958 ব্যক্তিক নিযুক্তি পত্ৰ বিতৰণ কৰা হ'ব। তাৰে মাজত বিভিন্ন বিভাগত আছে, ইয়াতে চাব হোম বিভাগত 8,867গৰাকী, এলিমেণ্টেৰীত আছে 7,422, ছেকেণ্ডাৰীত আছে 3,517 আৰু হায়াৰ ছেকেণ্ডাৰীত আছে 124। পাব্লিক হেলথ ইঞ্জিনিয়াৰিং PHCত আছে 330, ৱাটাৰ ৰিচৰ্চত আছে 105, ছ'চিয়েল ৱেলফেয়াৰত 69 আৰু হেলথত আছে 2,419, এগ্ৰিকালচাৰত আছে 55, এনভাইৰনমেণ্ট এণ্ড ফৰেষ্টত আছে 23, PWD ৰোডত আছে 8 আৰু মাইন্স এণ্ড মিনাৰেলছত আছে 2, ইয়াৰ লগতে আছে লেবাৰ ৱেলফেয়াৰত 17। তো বন্ধুসকল, এইখিনি সর্বমুঠ মিলাই 22,958জন ব্যক্তিক মানে নিযুক্তিপত্ৰ প্ৰেৰণ কৰা হ'ব বা নিযুক্তিপত্ৰ দিয়া হ'ব। আৰু ইয়াতে চাব আপোনালোকৰ ভেনু দিয়া হৈছে ভেটেনাৰী কলেজ প্লেগ্ৰাউণ্ড খানাপাৰা, ডেট 14 মে' 2022, টাইম দিয়া হৈছে 11:30। তো বন্ধুসকল, ইতিমধ্যে যি অফিচিয়েল ন'টিফিকেশ্যন আগতে পাব্লিছ হৈছিলে তাতে 8টাৰ আগতে বা 8টাত উপস্থিত হোৱাকৈ আপোনালোকে যাব লগা হৈছিল ৰাতিপুৱা, কিন্তু ইয়াতে উল্লেখ কৰি দিছে অ্যাপয়েন্টিস আর রিকুয়েস্টেড টু বি প্রেজেন্ট এট দ্য ভেনু বাই 10 AM, মানে রাতেপা 10 বজার ভিতরত আপনাদের তাতে গিয়ে উপস্থিত হব লাগিব। তো বন্ধুসকল, এই সরু একটা ইনফরমেশন এই ভিডিওর জড়িয়ে আপনাদের জানাবলে চেষ্টা করলো। ভাল পাই নিশ্চয় এটি লাইক করব, যেমন পারে ভিডিওটি আপনাদের বন্ধু বান্ধবী লই শেয়ার করবেন।